বৰ্তমান গুৱাহাটীত কি চলি আছে জানেনে? এয়া ৰ'ব দেখাই আছো। যিহেতু 9 তাৰিখে লাচিত ঘাটত এয়াৰ শ্ব' আছে, তাকে প্ৰেক্টিচ চলি আছে আৰু মই এতিয়া স্কুলৰ পৰা আহিয়ে বৰ্তমান ঘৰৰ পৰাই চাবলৈ পাইছোঁ। আৰু যিহে শব্দ হয়, আমাৰ পাহি একদম এক্সাইটেড একদম চাবলৈ, তাকে তাই লৈ গ'লোঁ আমি ওপৰত, মানে ছাতৰ ওপৰত। তাই মই চাই আছিলোঁ, তেতিয়াই আহি পালে আমাৰ লিপি, আৰু তাই এবাৰ ফুল লৈ আহিছে। আৰু এয়া আজিকালি ফুলো পায় নেকি কলেজত, তাকে সুধি আছিলোঁ। আৰু আজিলৈ ইমানেই।